হে এভৰিৱান, নমস্কাৰ। মোৰ নাম চয়নিকা আৰু কালাৰ চানছায়া এই চেনেলটোলৈ আপোনালোকক স্বাগতম। আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম এই ছফ্ট গ্লেম মেকআপ লুকটো। ছফ্ট মেকআপ লুক বুলি এইকাৰণেই কৈছোঁ কাৰণ সদায় ইউজ কৰাৰ নিচিনাকৈ মই কোনো ফাউণ্ডেশ্যন ইউজ কৰা নাই বেছৰ কাৰণে। মই কেৱল চিচি ক্ৰীম এটাহে ইউজ কৰিছোঁ আৰু আপুনি দেখা পাইছেই যে মোৰ চিক বোনছৰ তলতো একো হাৰ্ছ কণ্ট্ৰৰিং নাই। যোনটো কণ্ট্ৰৰিং মই সাধাৰণতে কৰোঁ তেনেকৈ আজি কৰা নাই। আই মেকআপৰ ক্ষেত্ৰতো কোনো শ্বিমাৰ আই শ্বেড' এপ্লাই কৰা নাই, কিন্তু তথাপিতো এই গোটেই লুকটো খুব গ্ল্যামাৰাস দেখাইছে, ধুনীয়া দেখাইছে। আই মেকআপেই হওক বা মোৰ গোটেই বেছ মেকআপটোৱেই হওক, খুব লাইটকৈ মেকআপ এপ্লাই কৰিছোঁ, কিন্তু লিপষ্টিকটোৱে মোৰ গোটেই মেকআপ লুকটো ফুটাই তোলাত সহায় কৰিছে। আপুনি যদি চাব বিচাৰিছে যে এই মেকআপ লুকটো মই কেনেকৈ ক্ৰিয়েট কৰিলোঁ, তেন্তে ভিডিঅ'টো আগলৈ চাই থাকক। লগতে মই মাঘ বিহুনো কেনেকৈ উদযাপন কৰিলোঁ তাৰে এটা দুটা ক্লিপো এই ভিডিঅ'টোত থাকিব। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাব। প্ৰথমে লগাম ময়শ্চাৰাইজাৰ আৰু এইটো নিউট্ৰিজিনাৰ অইল ফ্ৰী ময়শ্চাৰাইজাৰ। যদিও ইয়াত অইল ফ্ৰী বুলি লিখা হৈ আছে ময়শ্চাৰাইজাৰটোত, তথাপি ঠাণ্ডা দিনত ভালকৈ স্কিনখন ময়শ্চাৰাইজ কৰি ৰাখে আৰু ড্ৰাই হ'বলৈ নিদিয়ে। এই ময়শ্চাৰাইজাৰটো গৰম দিনতো লগাব পাৰি, অইলি নহয় মুখখন। এতিয়া লিপ বাম লগাই ল'ম, যিহেতু আজি মই এটা লিকুইড লিপষ্টিক এপ্লাই কৰিম, মেট লিপষ্টিক, গতিকে উঠখন ময়শ্চাৰাইজ কৰি ৰখাটো ভাল। আজিৰ মেকআপখিনি মই সদায় কৰাতকৈ অলপ বেলেগ ধৰণে কৰিম। যদি আপোনালোকে বিচাৰিছে যে আপোনাৰ মেকআপখিনি বৰ বেছি হেভি নেদেখাওক, ৱেডিং বা পাৰ্টিলৈ যোৱা মেকআপৰ নিচিনা নহওক, তাৰ বাবে আপুনি এটা কাম কৰিব পাৰে, কনচিলাৰ হওক বা কণ্টোৰ আৰু হাইলাইটাৰ হওক, এই প্ৰডাক্টকেইটা আপুনি ফাউণ্ডেশ্যন লগোৱাৰ আগতে মুখত এপ্লাই কৰিব পাৰে। আৰু এই প্ৰডাক্টকেইটা যেতিয়া আপুনি ফাউণ্ডেশ্যন লগোৱাৰ আগতে লগাব, মানে ফাউণ্ডেশ্যনৰ তলত লগাব, তেতিয়া আপোনাৰ মুখখনত এটা ছফ্ট গ্লেম লুক থাকিব, বৰ বেছি মেকআপ কৰা যেন নালাগিব। গতিকে আপুনি যদি তেনেকুৱাই বিচাৰিছে, তেন্তে আপুনি এই প্ৰডাক্টকেইটা কণ্টোৰে হওক হাইলাইটাৰে হওক আপুনি ফাউণ্ডেশ্যন লগোৱাৰ আগতে লগাব পাৰে। তো প্ৰথমতেই লগাম মই কনচিলাৰ মোৰ ডাৰ্ক এৰিয়াবিলাকত, য'ত য'ত ডাৰ্ক স্পট আছে তাত, চকুৰ গুৰিত এনেকৈ কনচিলাৰ লগালে গুৰিৰ সেই ডাৰ্ক অংশখিনি অলপ কাভাৰ কৰিব পাৰি আৰু আৰু বেছি ইউথফুল দেখায় তেতিয়া। মই ক'বলৈ পাহৰি গ'লোঁ যে ইউজ কৰিছোঁ ফটো ফকাছ কনচিলাৰ ৱেট এণ্ড মাইল্ডৰ। এই কনচিলাৰটোৱে মিডিয়াম কাভাৰেজ দিয়ে আৰু সৰু সুৰা ডাৰ্ক চাৰ্কেলবিলাক খুব ভালকৈ কাভাৰ হৈ যায়। নাকৰ ছাইডতো লগাই লৈছোঁ, সদায় যোনখিনি এৰিয়াত লগাওঁ তাতেই সেইখিনি, এই এৰিয়াবিলাকত সাধাৰণতে ৰেডনেছ থাকে নাকৰ ছাইডত, তেনেকৈ মুখৰ ছাইডতো কাৰোবাৰ কাৰোবাৰ থাকে, তাতো এনেকৈ লগাই ল'ব পাৰে। ইয়াৰ পিছত ডাৰ্ক স্পটবিলাকত অলপ অলপ লগাই লৈছোঁ। এতিয়া লৈছোঁ এডাল স্পঞ্জ আৰু স্পঞ্জডালেদি গোটেইখিনি ভালকৈ ব্লেণ্ড কৰি ল'ম। এই কনচিলাৰটো এটা ভাল কোৱালিটি হৈছে যে কনচিলাৰটো লগোৱাৰ পিছত খুব পটককৈ ড্ৰাই হৈ নাযায়। মানে আপুনি কনচিলাৰটো মুখৰ যোন যোন এৰিয়াত এপ্লাই কৰিব বিচাৰিছে চবতে এপ্লাই কৰি লোৱাৰ পিছত ব্লেণ্ড কৰালৈকে সেইটো ড্ৰাই হৈ নাযায়। কিছুমান কনচিলাৰ খুব বেছি ড্ৰাই থাকে, তেনেকুৱা ধৰণৰ কনচিলাৰবোৰ এপ্লাই কৰাৰ লগে লগে ব্লেণ্ড কৰিব লাগে, কিন্তু এইটো তেনেকুৱা নহয়। আৰু এটা কথা, মোক ভিউৱাৰ এগৰাকীয়ে সুধিছিলে যে আপোনাৰ ডাৰ্ক স্পটবোৰ হাইড কৰিবলৈ কি কনচিলাৰ ইউজ কৰে। তো মই এইটো কনচিলাৰেই ইউজ কৰোঁ। মই কেইবাটাও কনচিলাৰ এতিয়ালৈকে ট্ৰাই কৰিছোঁ। এলে গাৰ্লৰ যোনটো প্ৰ' কনচিলাৰ সেইটোও খুব ভাল কনচিলাৰ, তাৰ বাহিৰে মেবিলিনৰ কনচিলাৰ ইউজ কৰিছোঁ, কিন্তু ফটো ফকাছ কনচিলাৰটোৱে যিমান ভালকৈ কাভাৰ কৰে ডাৰ্ক স্পট বা ডাৰ্ক চাৰ্কেলবিলাক যিমান ভালকৈ হাইড কৰে, সিমান ভালকৈ হাইড কৰা সিমান হাই কাভাৰেজৰ কনচিলাৰ মই এতিয়ালৈকে পোৱা নাই। গতিকে আপুনিও এই কনচিলাৰটো ইউজ কৰি চাব পাৰে যদি ডাৰ্ক স্পট হাইড কৰিব বিচাৰিছে। লগতে মই কপালৰ মাজতো অকণমান লগাই ল'ম, কাৰণ সেই জেগাখিনিও ঠাণ্ডাৰ কাৰণে হ'ব পাৰে অলপ ৰেড হৈ আছে, ৰঙা পৰি আছে। ইয়াৰ পিছত এপ্লাই কৰিম এইজ ৰিভাইন কনচিলাৰ ফ্ৰম মেবিলিন, আৰু এইটোৱে আণ্ডাৰ আই এৰিয়া আৰু মুখৰ হাই পইণ্টছবিলাক অলপ ব্ৰাইটেন কৰাত সহায় কৰে, অলপ উজ্জ্বল কৰি তোলে।
ব্রাইটনিং কনসিলারটো মই আন্ডার আই এরিয়া পৰা ইমানখিনি মানলৈকে স্প্রেড কৰি দিছোঁ, যাতে মোৰ এই পোর্শনটো অলপ ডাঙৰ দেখক, মানে বেছি মুখখন দীঘল নেদেখাওক, অলপ গোল দেখাওক। এতিয়া ইউজ কৰি মেবেলিনৰ এই ডুও কণ্ট্ৰোৰ ষ্টিকটো, আৰু ইয়াৰ এটা ছাইডে আছে কণ্ট্ৰোৰ আৰু আনটো ছাইডত আছে হাইলাইটাৰ। এইটো এটা ক্ৰীম প্ৰডাক্ট আৰু এইটো এপ্লাই কৰিবলৈ আপুনি স্পাঞ্জো ব্যৱহাৰ কৰিব পাৰে, নহবা হাতেৰেও ব্লেণ্ড কৰিব পাৰে। প্ৰথমতে মই কণ্ট্ৰোৰটো ইউজ কৰিম মোৰ চিক বোনৰ তলৰ হলো এৰিয়াখিনি, কপালত আৰু জ লাইনত। মই স্পঞ্জডালে দিয়ে ব্লেণ্ড কৰি ল'ম। চিক বোনৰ কণ্ট্ৰোৰখিনিও মই ওপৰ ফাললৈ ব্লেণ্ড কৰিছোঁ। তলৰ ফালে ব্লেণ্ড কৰিব নালাগে, তেতিয়া তলৰ ফালে ব্লেণ্ড কৰিলে মুখখন আৰু বেছি তললৈ নামি অহা বা দীঘলীয়া নিচিনা লাগিব। আৰু একেডাল ষ্টিক কণ্ট্ৰোৰেই ইউজ কৰিছোঁ মোৰ নোজ কণ্ট্ৰোৰিং কৰিবলৈ। এতিয়া ইউজ কৰিম হাইলাইটাৰ ছাইডটো। হাইলাইটাৰটো ইউজ কৰিম মুখৰ হাই পইণ্টছবিলাকত, যেনেকৈ চিক বোনডালৰ একেবাৰে ওখ অংশখিনিত। কিউপিডছ বো আৰু চিন এৰিয়াত হাইলাইটাৰটো ক্ৰীম হোৱাৰ কাৰণে স্কিনৰ লগত খুব ভালকৈ মিলি যায়। পাউডাৰতকৈ আৰু বেছি ভাল ফিনিশ দিয়ে ক্ৰীম হাইলাইটাৰ বা লিকুইড হাইলাইটাৰে। কিউপিডছ বোৰ্ড হাইলাইটাৰ এপ্লাই কৰিলে ওপৰৰ ওঠখন অলপ বেছি ফুল ডাঙৰ দেখায়। ইয়াৰ পিছত মই আইব্ৰাউখিনি আঁকি ল'ম, আৰু তাৰ বাবে মই চুগাৰৰ এই আইব্ৰাউ পেঞ্চিলডাল লৈছোঁ। আজি আকৌ মই সদায় লগোৱা আইব্ৰাউ যোনটো পাউডাৰ লগাওঁ গ্লেম গাৰ্লো আছিলে, সেই প্ৰডাক্টটো মোৰ লগত এতিয়া নাই, গতিকে ব্ৰাউখিনি ছেট কৰিবলৈ মই আজি এটা ৱেক্সি ব্ৰাউ প্ৰডাক্ট লগাম, এটা ব্ৰাউ পমেড। এইটো ৱেট ন ৱাইল্ডৰ ব্ৰাউ পমেড। প্ৰডাক্টটোৰ কালাৰটো বৰ ভাল, কিন্তু যোনবোৰ ৱেক্সি ব্ৰাউ প্ৰডাক্ট আছে সেইবোৰ লগাবলৈ এটাই প্ৰব্লেম, যে ৱেক্স থকাৰ কাৰণে যোনটো আইব্ৰাউৰ নোমখিনি এডাল দুডাল উঠি আহে কেতিয়াবা, আৰু কণ্টিনিউৱাছ লং পিৰিয়ডৰ কাৰণে যদি ৱেক্স লগাই থাকে তেন্তেতো ব্ৰাউ বহুত কৰে। ইয়াৰ পিছত ব্ৰাউখিনি কনচিলাৰ লগাই ক্লিন কৰি ল'ম আৰু ব্ৰাউ শ্বেপটো আৰু অলপ শ্বাৰ্প কৰি ল'ম। কনচিলাৰখিনি আপুনি আঙুলিৰেও ব্লেণ্ড কৰিব পাৰে, আৰু যদি আঙুলিৰে ব্লেণ্ড কৰিবলৈ অলপ অসুবিধা হয় তেতিয়া কিউ টিপ লৈ পেলাইও ব্লেণ্ড কৰিব পাৰে। আইব্ৰাউখিনি হৈ যোৱাৰ পিছত মই এতিয়া ফাউণ্ডেশ্যন লগাম। জেনেৰেলি ফাউণ্ডেশ্যনেই প্ৰথমতে লগাওঁ, কিন্তু আজি ফাউণ্ডেশ্যনটো একেবাৰে বেছ মেকআপটো একেবাৰে শেষত লগাম। আৰু বেছ বুলি কওঁতে মই আজি ফাউণ্ডেশ্যন একচুৱেলি ইউজ নকৰোঁ, ফাউণ্ডেশ্যনৰ ঠাইত ইউজ কৰিম এটা চি চি ক্ৰীম। এইটো লেকমিৰ 9 to 5 চি চি ক্ৰীম। ফাউণ্ডেশ্যনতকৈ খুব কম কাভাৰেজ দিয়ে চি চি ক্ৰীমে, কিন্তু যিসকলে ফাউণ্ডেশ্যনৰ হেভি লুকটো ভাল নাপায় তেওঁলোকে চি চি ক্ৰীম এপ্লাই কৰিব পাৰে, কাৰণ ফাউণ্ডেশ্যনৰ নিচিনাকৈ চি চি ক্ৰীম এটাইও মুখৰ যোনবোৰ ব্লেমিছেছ আছে সেইবোৰ হাইড কৰিব পাৰে অলপ কম পৰিমাণে, আৰু স্কিন টোনটো ইভেন আউট কৰিব পাৰে।
এনেকৈ গোটেই মুখতে ডটিং কৰাৰ পিছত মই হাতেৰে ব্লেণ্ড কৰি ল'ম। যিহেতু এইটো ক্ৰীম গতিকে হাতেৰে ব্লেণ্ড কৰিবলৈ বৰ বেছি অসুবিধা নহ'ব। আৰু যিহেতু এই চিচি ক্ৰীমটোৰ তলত কণ্টোৰ হাইলাইটাৰ এইবিলাক এপ্লাই কৰা হৈ আছিলে, গতিকে মই ক্ৰীমখিনি বৰ বেছি ঘঁহাই পেলাই ড্ৰেগ কৰি ব্লেণ্ড কৰা নাই। এতিয়া যিহেতু মুখত ক্ৰীম প্ৰডাক্টছ লগাই হৈ গ'ল, এতিয়া মই মুখখন ছেট কৰি ল'ম পাউডাৰ দি। আৰু ইউজ কৰিছোঁ লেকমিৰ এই কম্পেক্ট পাউডাৰটো। এই পাউডাৰটোৱে মেট ফিনিশ দিয়ে। আৰু পাউডাৰটো মই ইউজ কৰিছোঁ এডাল ৰাউণ্ড ফ্লাফি ব্ৰাছেৰে। খুব মিনিমাম এমাউণ্টত পাউডাৰ লগাইছোঁ কাৰণ এতিয়া যিহেতু ঠাণ্ডা দিন আৰু স্কিনখন খুব সোনকালেই ড্ৰাই হৈ যায়। এতিয়া আই মেকআপটো কৰি ল'ম। আৰু যিহেতু এইটো ছফ্ট মেকআপ লুক, গতিকে মই আই মেকআপটো খুব চিম্পল ৰাখিছোঁ। প্ৰথমে মই মোৰ আইলিডখন অলপ ডিষ্টিংক্ট আৰু অলপ ডাঙৰ দেখাবৰ বাবে কনচিলাৰ লগাই মোৰ কাট ক্ৰিজ বুলি যোনটো কয় কাট ক্ৰিজ কৰি ল'ম। যদিও মই কনচিলাৰ লগাই কাট ক্ৰিজ কৰিছোঁ, তথাপিতো খুব বেছিকৈ কনচিলাৰ লগোৱা নাই। নহ'বা মানে কি হয়, চকুৰ এই লাইনবিলাকত কনচিলাৰবোৰ ৰৈ যায়, সেইকাৰণে কাট ক্ৰিজ কৰিলে কনচিলাৰ লগোৱাৰ পিছত খুব ভালকৈ এবাৰ ব্লেণ্ড কৰি ল'ব লাগে। আজিৰ আই মেকআপটোৰ কাৰণে মই ইউজ কৰিম মেকআপ ৰেভলিউশ্যনৰ ফ্ল'লেছ ফ'ৰ পেলেট। আৰু প্ৰথমেই লৈছোঁ এই পিংক কালাৰৰ শ্বেডটো, আৰু এইটো মই মোৰ গোটেই আইলিডখনতে এপ্লাই কৰি ল'ম। এতিয়া লৈছোঁ মই ডাৰ্ক গ্ৰে শ্বেডটো, আৰু এইটো মই ক্ৰিজ লাইনত আৰু আউটাৰ কৰ্ণাৰত এপ্লাই কৰিম। আৰু এটা কথা মনত ৰাখিব, যেতিয়া আপুনি ছফ্ট আই মেকআপ এটা কৰে তেতিয়া যিকোনো আই শ্বেডই একেবাৰে ইনাৰ কৰ্ণাৰৰ ফালেই লৈ আনিব নালাগে। ইনাৰ কৰ্ণাৰত ইমানখিনিমান জেগা এৰি দিব লাগে। এইখিনি জেগাত আপুনি হাইলাইটাৰো এপ্লাই কৰিব পাৰে। গ্ৰে শ্বেডটো এপ্লাই কৰাৰ পিছত পিংকৰ লগত সেইটো ভালকৈ মাৰ্জ কৰি দিব লাগে। এতিয়া মই এই লাইট ব্ৰাউন কালাৰৰ শ্বেডটো ল'ম আৰু ট্ৰানজিশ্যন শ্বেড হিচাপে এপ্লাই কৰিম। লোৱাৰ লেচ লাইনতো এই লাইট ব্ৰাউন কালাৰৰ শ্বেডটো এপ্লাই কৰিম। তাৰপিছত একেবাৰে আউটাৰ কৰ্ণাৰত গ্ৰে শ্বেডটো এপ্লাই কৰিছোঁ। ৱাটাৰ লাইনত কাজল এপ্লাই কৰিম। ইয়াৰ পিছত আই লাইনাৰ লগাই ল'ম আৰু এইটো মেবেলিনৰ জেল লাইনাৰ। এতিয়া আইলাইশ্বেছখিনি কাৰ্ল কৰি ল'ম আৰু তাৰপিছত মাস্কাৰা লগাই ল'ম। এতিয়া মুখৰ বাকী থকা মেকআপখিনি কৰি ল'ম। যিহেতু কণ্টোৰ আৰু হাইলাইটাৰ মই আগতে লগাইছিলোঁৱেই ফাউণ্ডেশ্যন লগোৱাৰ আগতে, গতিকে এতিয়া জাষ্ট ব্লাছাৰ এপ্লাই কৰিম। আৰু ব্লাছাৰ লগালে অলপ নেচাৰেল ভাইব এটাও আহে। এইটো কালাৰ বাৰৰ মেট ইলিউজন ব্লাছ আৰু শ্বেডটো হৈছে ফলেন লিভছ। শ্বেডটো খুব ছফ্ট কোৰেল কালাৰৰ আৰু যিকোনো মেকআপৰ লগতে এই শ্বেডটো ছুট কৰে। এক্সেছখিনি পেলাই লৈছোঁ।
এতিয়া ফাইনেলি লিপষ্টিক লগাম আৰু মই লৈছোঁ চুগাৰৰ স্মাজ মি নট লিকুইড লিপষ্টিক আৰু শ্বেডটো হৈছে ব্ৰিংক অফ পিংক। সাধাৰণতে তলৰ ওঠখন ডাঙৰ থাকে, ওপৰৰ ওঠখন সৰু থাকে। আৰু যদি আপুনি ওপৰৰ ওঠখন তলৰ ওঠখনৰ সমানেই অলপ ডাঙৰ কৰিব বিচাৰে তেতিয়া এনেকৈ অভাৰলেপ কৰিব পাৰে। গতিকে এইটো আছিলে আজিৰ ছফ্ট এণ্ড চিম্পল মেকআপ লুক। এনেকুৱা ধৰণৰ চিম্পল মেকআপ লুক যদি আপোনালোকে আৰু চাব বিচাৰে তেন্তে কমেণ্ট বক্সত মোক জনাব। এতিয়া আপোনালোকক দেখুৱাম আমাৰ মাঘ বিহু চেলিব্ৰেশ্যনৰ কেইটামান ক্লিপছ। বৰ বেছি ব্লগৰ নিচিনা নহ'লেও দেখুৱাব পৰাখিনিয়েই দেখুৱাইছোঁ। আমাৰ বিহুৰ আৰম্ভণি হয় উৰুকাৰ আগদিনাৰ পৰা। উৰুকাৰ আগদিনা গ'লোঁ মই নগাঁৱলৈ, মোৰ হোম টাউন। আৰু আগদিনাখন আমাৰ ঘৰত ব্যস্ততাৰ সীমা নাই, মা দেউতা চব পিঠা পনা বনোৱাত লাগি যায় আৰু ময়ো এইবাৰ অলপ সহায় কৰি দিলোঁ। মই বনালোঁ মোৰ মষ্ট ফেভৰেট পিঠা, চুঙা পিঠা। চুঙা পিঠাটো বনাই কেঁচা বাঁহত পিঠাগুড়ি আৰু মিঠৈৰ মিক্সাৰ এটা ভৰাই সেইটো জুইত দি দিয়ে। কেঁচা বাঁহটো পুৰিলে পিঠাটোত বাঁহৰ ধুনীয়া গোন্ধ এটা লাগি আহে, সেই গোন্ধটোৰ কাৰণেই পিঠাটো খাই খুব ধুনীয়া লাগে। বাঁহবোৰ পোৰা কামটো দেউতাই কৰে আৰু আমাৰ ঢেঁকীশালতে এনেকৈ পোৰা হয় বাঁহবোৰ। 45 মিনিটছমান লাগে পুৰিবলৈ আৰু বাঁহটো পুৰি হোৱাৰ পিছত পিঠাখিনি এনেকৈ উলিয়াই ল'ব পাৰি। গৰমে গৰমে কোমল হৈ থাকে কিন্তু পিছলৈ খুব টান হৈ যায়, কিন্তু খাবলৈ বিৰাট টেষ্টি হয়। ইয়াৰ পিছত উৰুকাৰ দিনা গ'লোঁ তেজপুৰলৈ। মোৰ মিষ্টাৰৰ ঘৰ আৰু তেওঁলোকৰ ডাঙৰ ফেমিলি, উৰুকাৰ দিনা একেলগেই খানাটো হয়। সন্ধিয়া আমি এনেকৈ অলপ জুইৰ ওচৰত বহোঁ আৰু তাৰপিছত চবেই নিজৰ নিজৰ ভাগত পৰা খানাখিনি বনায় আৰু পিছত একেলগে খায়। মোৰ ভাগত পৰিছে মাংস আৰু মিষ্টাৰ কৌশিকৰ ভাগত পৰিছে ৰুটি। তেওঁ হেল্প কৰিব আজি। ইফালে মই মাংস বনোৱা ষ্টাৰ্ট কৰিছোঁ, লোকেল চিকেন ৰান্ধিম আজি। আনফালে মিষ্টাৰ কৌশিকে আটা মাৰিছে ফুলা ফুলা ৰুটি বনাব আজি। ইয়াৰ পিছত আৰু কামত ব্যস্ত হৈ যোৱা গ'ল আৰু ব্লগিং কৰাটো আৰু নহ'লগৈ। তথাপি যিমানখিনি পাৰোঁ দেখুৱালোঁ আৰু ভিডিঅ'টো চাই ভাল পালে লাইক এটা কৰি দিব আৰু লগতে ছাবস্ক্ৰাইব কৰি ল'ব চেনেলটো।